নমস্কাৰ, মই নবজিত। এই মুহূৰ্তত ভিউৱাৰসকলৰ কাৰণে এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ। BTC চৰকাৰৰ যিসমূহ ডিষ্ট্ৰিক্ট আছে, ওদালগুৰি, চিৰাং, কোকৰাঝাৰ, বাক্সা, এইকেইখন জিলাত 2021 চনত অসমতে উত্তীৰ্ণ হোৱা প্ৰাৰ্থীৰ সংখ্যা প্ৰায় 5956। ইয়াৰে LP-ত আছে ওদালগুৰি ডিষ্ট্ৰিক্টৰ 1047 আৰু UP-ত আছে 870, টোটেল হ'ল 1917। আৰু চিৰাং জিলাত আছে LP-ত আছে 422 আৰু UP-ত আছে 370 আৰু টোটেল হ'ল 792। কোকৰাঝাৰ জিলাত আছে LP-ত আছে 739, UP-ত আছে 620 আৰু টোটেল হ'ল 1359। আৰু বাক্সা জিলাত আছে LP-ত 1120, UP-ত আছে 768 আৰু টোটেল হ'ল 1888। এতিয়া LP-ত টোটেল পাছ হৈ আছে 3328 আৰু UP-ত উত্তীৰ্ণ হৈ আছে 2628, টোটেল হ'ল 5956 প্ৰাৰ্থী ইতিমধ্যে উত্তীৰ্ণ হৈ আছে। গতিকে এইসকল প্ৰাৰ্থীয়ে ইতিমধ্যে BTC চৰকাৰক অনুৰোধ জনাইছে যে তেখেতক এপইণ্টমেণ্ট দিয়াৰ কথাটো যিহেতু জনাই আহিছে, কিন্তু BTC চৰকাৰে বৰ্তমানলৈকে কোনো ধৰণৰ ষ্টেপ লোৱা নাই। গতিকে এই ক্ষেত্ৰত মোৰ ফালৰ পৰা BTC চৰকাৰৰ যিগৰাকী ইতিমধ্যে CEM প্ৰমোদ বড়ো ডাঙৰীয়া, তেখেতক ইতিমধ্যে অনুৰোধ জনাব বিচাৰিছোঁ যে আমাৰ চেনেলৰ যোগেদি যে অতি সোনকালে এইসকল প্ৰাৰ্থীক যাতে নিযুক্তি প্ৰদান কৰে। আৰু ইতিমধ্যে প্ৰমোদ বড়ো ডাঙৰীয়াই সাংবাদিকৰ আগত স্পষ্ট কৰি দিয়ে যে অতি সোনকালে 3 মাহৰ ভিতৰতে এই প্ৰায় 2000 পোষ্ট ইতিমধ্যে খালী হৈ আছে, 3rd গ্ৰেডৰ 4th গ্ৰেডৰ, সেই পোষ্টসমূহ ইতিমধ্যে ফিল আপ কৰিবলৈ ইতিমধ্যে কথা দিছে। এই ক্ষেত্ৰত প্ৰমোদ বড়ো ডাঙৰীয়াৰ আমাৰ ওচৰত মন্তব্য আছে, সেই মন্তব্য আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ। এটা হ'ল আমাৰ স্কিল আৰু আনস্কিল। কিছুমান আছে ডেকা ল'ৰাবিলাক ডিগ্ৰী আছে, বাট দে আৰ ষ্টিল নট স্কিল, মানে ডিগ্ৰী আছে কিন্তু স্কিল নহয় কামৰ কাৰণে। চ' এতিয়া আমাৰ কি হৈছে, শিক্ষা ব্যৱস্থাটো আমি সলনি কৰিব লাগিব, যে মানুহ ল'ৰাজন যদি ডিগ্ৰী পাছ কৰি MA পাছ কৰি স্কিল নহয় কামৰ কাৰণে, তো সেই শিক্ষা ব্যৱস্থাটো অলপ পৰিৱৰ্তন আনিব লাগিব। গতিকে সেই শিক্ষা ব্যৱস্থাটো পৰিৱৰ্তন আনি সেই সকলক ডিগ্ৰী লোৱাৰ লগতে স্কিলটো কৰাৰ কাৰণে কোনোবা এটা কামৰ কাৰণে ব্যৱস্থা ল'ব লাগিব। আৰু যিখিনি ড্ৰপ আউট হোৱা আনস্কিল্ড আছে, তেখেতসকলক মানে এট ডিফাৰেণ্ট লেভেল, যি লেভেলতে ড্ৰপ আউট নহওক কিয়, তেখেতসকলক বিভিন্ন কামৰ কাৰণে স্কিল কৰা চিন্তাটো যোৱা বছৰৰ পৰাই আমাৰ গভৰ্ণমেণ্টে আৰম্ভ কৰিছে। আৰু ইয়াৰ কাৰণে 10 কোটি টকা আমি ৰাখিছোঁ অনলি ফৰ স্কিল ট্ৰেইনিং। আৰু এই স্কিল ট্ৰেইনিংটো এই এপ্ৰিল মাহৰ পৰাই আমাৰ চিট ডিপাৰ্টমেণ্টে আৰম্ভ কৰিব। গতিকে তেখেতসকলে স্কিল হৈ যাব। যিখিনি আমাৰ তাত ভেকেণ্ট পোষ্ট আছে, সেই ভেকেণ্ট পোষ্টবিলাক আমি অহা 3 মাহৰ ভিতৰত ফিল আপ কৰাৰ কাৰণে চিন্তা কৰিছোঁ। প্ৰায় মোৰ দেন 2000 আমাৰ তাত ভেকেণ্ট পোষ্ট আছে, যিটো 3rd গ্ৰেড 4th গ্ৰেড আমি দিব পাৰোঁ। অহা 2-3 মাহৰ ভিতৰত আমি সেই ভেকেণ্ট পোষ্টবিলাক ফিল আপ কৰিম। 99ৰ চাকৰিটো আমি দিবলৈ গৈ আছোঁ, কিন্তু তাত বিভিন্ন অসুবিধাবিলাক মাজে মাজে দেখা দিয়ে। এতিয়া ফাইনেলি আমি হাইকোর্টৰ পৰা এটা অপিনিয়ন ল'ম, আৰু ইয়াৰ পিছতে অতি শীঘ্ৰে যদি হাইকোর্টে গোটেই পজিটিভ আমাক অপিনিয়নটো দিয়ে, আমি 99ৰ শিক্ষকসকলক ফেচ ৱাইজত এপইণ্টমেণ্ট দিয়াৰ কাৰণে ব্যৱস্থা কৰিম। আৰু যিবিলাক টেট পাছ কৰি আছে সেইসকলক আমি এপইণ্টমেণ্ট দিয়াৰ কাৰণে বহুতখিনি আগবাঢ়ি গৈছিলোঁ এটা ইণ্টাৰভিউ লোৱাৰ কাৰণে, নমিনেল এটা ইণ্টাৰভিউ। কিন্তু চি টেট পাছ কৰাসকলে কেছ দি থৈছে, আৰু আজিলৈকে হাইকোর্টে পজিটিভ বা নেগেটিভ একো ৰায় দিয়া নাই। এইকাৰণে আমি টেট পাছ কৰি থকা আমাৰ যিখিনি কেণ্ডিডেট আছে তেখেতসকলৰ এপইণ্টমেণ্টটো দিব পৰা নাই। আমি এডভকেট জেনেৰেলৰ লগত এই মেটাৰটো পাৰ্চিউ কৰি আছোঁ। হয়তো শ্বৰ্ট টাইমতে যদি হাইকোর্টে আমাক পজিটিভ যদি এটা অপিনিয়ন দিয়ে, আমি সেইসকলকো আমি এবজৰ্ব কৰিব পাৰিম। প্ৰভিঞ্চিয়েলাইজটো আমাৰ কাৰণে খুব ডাঙৰ এটা ইছ্যু। BTR একৰ্ডৰ 6.3 ক্লজ মতে আমাৰ এই অঞ্চলৰ অসমীয়া মিডিয়াম, বড়ো মিডিয়াম সকলো স্কুল কলেজ প্ৰভিঞ্চিয়েলাইজ হ'ব লাগে বুলি এটা দফা আছে। এইটো অসম চৰকাৰৰ লগত শিক্ষা বিভাগ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা হৈ আছে। আমি খুব ভাগ্য বুলি ক'ব লাগিব, এইখন বাজেট যিটো হৈ গ'ল অসমত, ইয়াত আমি প্ৰায় 10টাকৈ কলেজ আমি পাবলৈ সক্ষম হৈছোঁ, প্ৰভিঞ্চিয়েলাইজ হৈছে, হ'বলৈ গৈ আছে। আমাৰ 26খন কলেজ আছিলে, বাকীখিনি কলেজো প্ৰভিঞ্চিয়েলাইজ কৰাৰ কাৰণে আমি অনুৰোধ কৰিছোঁ। আৰু ইয়াৰ লগে লগে ইয়াৰ পিছত পৰৱৰ্তী পৰ্যায়ত হায়াৰ ছেকেণ্ডাৰী, হাইস্কুল আৰু আমাৰ যিটো প্ৰাইমাৰী স্কুল,
ইয়াত যিখিনি ভেঞ্চাৰ বা নিট বেছ নিট বেছত তেখেতসকলক মানে প্ৰভিঞ্চিয়েলাইজ কৰাৰ কাৰণে আমি ৰিকুৱেষ্ট কৰিছোঁ। মই আশা কৰিছোঁ যে কোভিড যিহেতু গ'ল, এতিয়া অসমৰ ফাইনেন্সিয়েল অৱস্থা ভাল হোৱাৰ লগে লগে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ যিখিনি স্কুল আছে অত্যন্ত দৰকাৰ প্ৰভিঞ্চিয়েলাইজ কৰা, সেইখিনি প্ৰভিঞ্চিয়েলাইজ কৰি দিব বুলি মই আশা কৰোঁ।